দাদা নমস্কাৰ। নমস্কাৰ। পোনপ্ৰথমতে আপোনাক আমাৰ ইউটিউব চেনেল সফলতালৈ স্বাগতম জনাইছোঁ আৰু লগতে আমি আজি আহিলোঁ গাহৰি ফাৰ্মখন চাবৰ কাৰণে। দাদা আপোনাৰ প্ৰথমতে নামটো ক'বচোন। মোৰ নাম তুলন খাকৰাই। তুলন খাকৰাই হয়। আপোনাৰ ঠিকনাটো কওক। গাঁও নগছাই গাঁও। হয় হয়, নগছাই গাঁও ন। দাদা ব'লক এবাৰ গাহৰি ফাৰ্মখন এবাৰ চাই লওঁ আমি। গাহৰিবিলাক শুই আছে ন। আপোনাৰ কেইটা গাহৰি আছে ইয়াতে দাদা? ছটা আছে ন। এইটো আপুনি পাঠা ৰাখিছে? অঁ, কিমান মাহ হ'ল ইয়াৰ আপোনাৰ? 4 মাহ হৈছে ন। অঁ, আপোনাৰ ইয়াতে মাইকী গাহৰি কেইজনী আছে আৰু খাচী গাহৰি কেইটা আছে আপোনাৰ? মাইকী 2জনী আছে। হয় হয়। খাচী 4টা। মাইকী গাভনী হৈ আছে নি? মাইকী গাভৰিবিলাক এজনী গাভনী আছে। এইজনী ন। আচ্ছা, এইজনীৰ লগত যে আপুনি এই হেৰি গাহৰিটো থৈ দিছে, পাঠা গাহৰিটো, অসুবিধা নহয়? অসুবিধা নহয় ন। এইবিলাক খাচী গাহৰি হয় আপোনাৰ? বিকিব পৰা হৈ আছে দাদা? এইবিলাকৰ আপোনাৰ কিমান দিনমান হ'ল? 11 মাহ আছে। 11 মাহ আছে ন। আপুনি কিমান মাহত বিক্ৰী কৰিব? এবছৰমানত বিক্ৰী এবছৰমানত বিকিব কৰিম। ন। আজি ডেটত ধৰক আপোনাৰ এই গাহৰিবিলাকৰ কিমান হৈ আছে মাৰ্কেটৰ ৰেটবিলাক? ধৰি লওক আপোনাৰ যিকেইটা গাহৰি আছে ধৰক, এটা গাহৰিত আপুনি কিমান পাম বুলি আশা কৰিছে? 35-40 হাজাৰ পাম বুলি আশা কৰিছে ন। আপোনাৰ টোটেল কেইটা গাহৰি আছে বুলি ক'লে? খাচী গাহৰি 4টা আছে। খাচী গাহৰি 4টা। আপুনি এই ব্যৱসায়টো কিমান দিনৰ পৰা কৰি আছে? বেছি দিন নহয়, 3 বছৰ 2 বছৰমান আছে। 3 বছৰ 2 বছৰমান হৈছে ন। দাদা, এই যে আপুনি গাহৰি ফাৰ্মখন আৰম্ভ কৰিছে, এই গাহৰি ফাৰ্মখন আৰম্ভ কৰিবলৈ আপুনি ক'ৰ পৰা অনুপ্ৰাণিত হ'ল? মানে বেলেগৰ পৰা দেখি এনেকুৱা কৰা হৈছে। হয় হয়, গাঁৱতে দেখিছে নহয় জানো? হয় হয়। আপুনি কিবা চৰকাৰী প্ৰশিক্ষণ বা অন্যান্য আমাৰ ভেটেনেৰী বা কিবা প্ৰশিক্ষণ লৈছিলে নেকি এই গাহৰি ফাৰ্মখন আৰম্ভ কৰিবৰ কাৰণে? নাই লোৱা নহয়। তেনেকৈ একো নাই লোৱা ন। আপুনি গোটেইবোৰ নিজে গাঁৱতে দেখি শুনি কৰা নহয় জানো? আচ্ছা, আপোনাৰ এই ফাৰ্মখন কৰি থকাৰ সময়ছোৱাত কিবা সমস্যাৰ সন্মুখীন হয় নেকি আপুনি? ধৰক সমস্যা মানে দানা পানী অলপ অসুবিধা হয় কেতিয়াবা। দানা পানীৰ সমস্যা হয়। আপোনাৰ ফাৰ্মত কেতিয়াবা বেমাৰ আজাৰো কেনেকুৱা সমস্যাৰ দেখা দিয়ে নেকি? বেমাৰ আজাৰ মানে এতিয়া যিকেইটা পুহিছোঁ সেইকেইটা বেমাৰ আজাৰ হয় নাই। আগতো এনেকুৱা বেমাৰ আজাৰ হৈ মৰিলে 4-5টামান। এই কি বেমাৰ হয় সাধাৰণতে গাহৰিবিলাকৰ? জ্বৰ চৰ হয়। জ্বৰ হয় ন। আৰু অন্যান্য বেলেগ তেনেকুৱা এনেকুৱা বেমাৰ নহয়, জ্বৰটোৱে বেছি হয়। আপুনি বেমাৰ চেমাৰ হ'লে ডক্টৰৰ পৰামৰ্শ লয়নে? এতিয়ালৈকে নাই লোৱা। হয় হয়। আচ্ছা, দানা আপুনি কি দানা ব্যৱহাৰ কৰে গাহৰিত? দানা মানে তুঁহগুৰি আৰু হেৰি, এতিয়াতো চাউল ভাত বনাই দিয়া হয়। আচ্ছা আচ্ছা। আৰু কিনা দানাটো ব্যৱহাৰ কৰে নেকি? কিনা দানা নাই, আৰু খালি চাপৰটো হ'লে অলপমানকৈ দিওঁ মানে। চাপৰটো অলপকৈ দিয়ে ন। আৰু কিছুমানে কয় যে আপোনাৰ শুকান মাছৰ গুড়িটো দিলে ভাল গাহৰিক, আপুনি দিয়েনে বাৰু সেইটো? কিছুমানে কয়, আমিতো দিয়া নাই এতিয়ালৈকে। শুকান মাছৰ গুড়িটো নিদিয়ে ন? কয় এইটো দিলে ভাল বুলি কয়, দিয়া নাই। আপুনি তুঁহগুৰি, ভাত আৰু চাপৰ দিয়ে নহয় জানো? দিনটোত কিমানবাৰ দিয়ে আপুনি গাহৰিবোৰক দানা? দিনটোত মানে কেতিয়াবা 2বাৰ দিয়া হয়, কেতিয়াবা 3বাৰ, তেতিয়া টাইম মিলিলে দিয়া হয়। অঁ, আপোনাৰ মাইকী গাহৰি আছে নহয়? আছে আছে। পোৱালি দিছে? পোৱালি দিছে। কিমানটামান পোৱালি দিছে? পোৱালি 8টা দিছে। 8টা দিছে ন। এই যে দাদা, আপোনাৰ মাইকী গাহৰি আছে আৰু আপোনাৰ খাচী গাহৰি আছে, আপোনাৰ কোনটোত বেছি লাভ হয়? খাচীটোত লাভ হয় নে আপোনাৰ মাইকী গাহৰিবিলাকত লাভ হয়? মাইকী গাহৰিত লাভ হয়, পোৱালি দিলে লাভ হয় মানে। হয় হয় হয়। খাচীতকৈ এই ধৰক আপোনাৰ কেনেকৈ লাভ হয়? ধৰক আপোনাৰ পোৱালি দিলে বা খাচীটো আপোনাৰ অকণমান বুজাই ক'ব নেকি এই বিষয়ে? পোৱালি দিলে মানে পোৱালিটো মানে এতিয়া প্ৰফিটটো বেছি হয় মানে, আকৌ মাকজনীয়ে থাকি যায়। মাকজনী থাকি যায়। প্ৰফিটটো বেছি হয়। 2বাৰ পোৱালি দিলেতো পোৱালিকেইটা প্ৰফিট হয়, মাকজনী থাকে। এই মাইকী গাহৰিবিলাকে বছৰেকত কেইবাৰ পোৱালি দিয়ে? বছৰেকতো 2বাৰ দিয়ে মানে, প্ৰথমবাৰটো অলপ দেৰি হয়। অঁ, পিছৰ বছৰৰ পৰা মানে 2বাৰ দিয়ে নহয় জানো? যথেষ্ট লাভ হয় তেনেহ'লে 2বাৰ দিয়ে যদি। মানে এবাৰততো আপোনাৰ 8-10টা দিয়ে চাগে পোৱালি? দিয়ে। হয় হয় হয়। দাদা, আপুনি ভৱিষ্যতে এই গাহৰি ফাৰ্মখনত আৰু কিবা ডাঙৰ কৰাৰ কথা ভাবিছে নেকি? ভবাটোতো হৈছে, এতিয়া কিমানটো পাওঁ। হয় হয় হয়। আৰু অলপ আহল বহল কৰিম বুলি ভাবিছে ন? হয় হয় হয়।
আচ্ছা দাদা, বহুত মানুহৰ দেখিছোঁ, বহুত মানুহে আশা কৰে যে গাহৰি ফাৰ্ম এখন ময়ো খুলিম। তেখেতলোকৰ পইচাৰ অসুবিধা হোৱাৰ কাৰণে গাহৰি ফাৰ্মখন খুলিব নোৱাৰে। তো আপুনি সেইসকল যুৱক যুৱতীক কিবা ক'ব নেকি? ধৰি লওক কেনেকৈ ধৰণে আৰম্ভ কৰিব পাৰি সৰুৰ পৰা এখন গাহৰি ফাৰ্ম? নহয়, পইচা পাতিটো নহ'লেতো কম দুই এটা পুহি পেলাই বস্তুটো ডাঙৰ কৰিব লাগিব। ইমান পুটকেতো সৰহকৈ পুহিলেতো পইচা ধেৰ লাগিব। ধেৰ লাগিব, হয়। মানে ইচ্ছা কৰিলে আচলতে এজনী গাহৰিৰ পৰা আৰম্ভ কৰিব পাৰে, নহয় জানো? দুজনীৰ পৰা কৰিব লাগিব, তেতিয়া অলপ বহল কৰিব পাৰিব। এনেইতো সৰহকৈ ধেৰ পুহিবলৈ 8-10টা পুহিবলৈ ধেৰ পইচা লাগিব। ধেৰ পইচা লাগিব, হয় হয়, ঠিকেই। দাদা, ইয়াতে আপুনি কি দানা সিজাইছে? ইয়াত তুঁহগুৰি আৰু ভাত বনোৱা হৈছে। তুঁহগুৰি আৰু ভাত, হয় হয়। দাদা, এই যে আপুনি তুঁহগুৰি আৰু ভাত গাহৰিবিলাকক দিয়ে, আপোনাৰ গাহৰিখিনিও দেখিছোঁ যথেষ্ট মানে স্বাস্থ্যৱান গাহৰি, ধুনীয়াকৈ শকতো হৈছে, ৱেটটো লৈছে। এই যে আপুনি আজিৰ তাৰিখত যদি আপুনি চাবলৈ যোৱা যায় মাৰ্কেটত, যথেষ্ট মানে পৰিমাণৰ আপোনাৰ বজাৰত গাহৰি দানা উপলব্ধ। তৎসত্ত্বেও আপুনি যে এই তুঁহগুৰি ভাতটো কিয় ব্যৱহাৰ কৰে? তুঁহগুৰি ভাতটো মানে কি হ'ল, মানে এতিয়াতো ধানৰ দামটো কমতো। হয় হয় হয়। মানে ধান কিনি আনি মানে এই গোটাই পেলাই এই চাউলটোও খোৱা হয় আৰু তুঁহগুৰিটো খোৱা হয়। হয় হয় হয়। ধানৰ দামত পোৱা যায় সেইটো ধানটো। হয় হয়। ধানটো আজিৰ তাৰিখত বৰ্তমান কিমান কেজি? কেজিত এটা 8 টকা কেজি, 8 টকা কেজি হ'লে কুইণ্টেল 800 টকা। 800 টকা কুইণ্টেল। আৰু আপোনাৰ গাহৰি দানাটো? দানাটোতো কিনিব গ'লেতো 30 টকা কেজি। 30 টকা কেজি হ'লে 30-35 টকা, হয় হয়। কিনিবলৈ ধেৰ পইচা লাগে। হয় হয়। দামটোও বেছি, ধানটোতো ৰেটটো কম। হয় হয় হয়। সেইকাৰণে মানে চাউল আৰু তুঁহগুৰি খোৱা হয়। অঁ, মানে আপোনাৰ বজাৰৰ যিটো গাহৰি দানা পায়, তো তাত ধৰি লওক আপোনাৰ কুইণ্টেল 3000 বা 3500 টকা ল'লে, কিন্তু ইয়াত আপুনি 800 টকাতেই ধান পাই গ'ল, আৰু সেইখিনি আপুনি বনাই গাহৰিক খুৱাই একে সমানেতো হ'ব, নহয় জানো? হয়। মানে আপুনি ইয়াত 8 টকাকৈ কেজি পৰিলে, 8-10 টকা কেজি পৰিলে, আৰু সেইটো আপোনাৰ 30 টকা, আকাশ পাতাল পাৰ্থক্য। গতিকে এইটোৱে চবতছে উত্তম গাহৰি কাৰণে, নহয় জানো? হয় হয়। আধাতকৈতো আধা কমত। হয় হয়। তো ধন্যবাদ দাদা, আপোনাৰ পৰা বহুত গুৰুত্বপূৰ্ণ কথা এটা শিকিলোঁ আজি। তো মোৰ লগতে অসমৰ যিসকল গাহৰি পালক আছে, তেখেতলোকেও যদি এই ফৰ্মুলাটো ইউজ কৰে, তেনেহ'লে যথেষ্টখিনি উপকৃত হ'ব, নহয় জানো? তো ধন্যবাদ দাদা, আপুনি ইমান ব্যস্ততাৰ মাজত আমাক সময়কণ দিয়াৰ বাবে।